কালী মন্দিরৰ ভূমিত মসজিদ মাদ্রাসা সরকার প্রশাসনৰ চকুত নপৰা এটা ভয়ংকর হবিখেখৰ বাতৰি এই বিশেষ সম্প্রচাৰ লৈ আহিছো মই সাংবাদিক দীপাঙ্কৰ আছে আমি মানে খিলেঞ্জ হয় আমি ভূমিপুত্র হয় আমি এই বিদেশী মিয়ার মানে উৎপর থাকতে নারাছো সোরাবুরির কালী মন্দিরৰ মাটিত সন্দেহজনক বাসিন্দা কামরূপ নলবাৰী জিলাৰ সীমামূৰীয়া এই সৰাবৰীৰ এই বিশেষ অঞ্চলটোত কিদৰে বেদখল হৈছে তাৰ বিশেষ তথ্য এই মূৰত মই লৈ আহিছোঁ আমি সেই মাটিটোৰ কাৰণে মানে যুঁজি আছোঁ যুঁজি থকাৰ পিছতো মিয়াবিলাক মানে আহিছে অচিনাক্ত মিয়া সেই মিয়াবিলাকে বসতি স্থান কৰিছে খেতি বাতি কৰিছে সৰাবৰী কালী মন্দিৰৰ মাটি দখলক লৈ মৌন চৰকাৰ প্ৰশাসন কালী মন্দিৰ প্ৰাংগণৰ নামত এই গোটেই ভূমি আবণ্টন দিয়া হৈছিল কিন্তু তাৰ পিছত যদি আমি শেহতীয়াকৈ চাওঁ তেতিয়াহ'লে 2010 চনৰ পিছত অহা যি ভয়ংকৰ বানপানীৰ সময়ছোৱাৰ পিছতে এই গোটেই স্থানতে এক প্ৰকাৰ সন্দেহজনক লোকৰ এক প্ৰকাৰ বসতিস্থলী হিচাপে পৰিণত হৈছিল হাজোৰ ঐতিহ্যমণ্ডিত কালী মন্দিৰৰ ভূমি বেদখলৰ ভয়ংকৰ খবৰ News18 অসম নৰ্থইষ্টৰ এই প্ৰতিবেদনত চৰকাৰ প্ৰশাসনৰ চকুত নপৰা বিশেষ ডাঙৰ খবৰ ফালিল হৈছে এই বাতৰি হাজোৰ সৰাবৰীৰ বিলপাৰৰ প্ৰায় 50 বিঘা ভূমিক লৈ যিদৰে বিতৰ্কৰ সূচনা হৈছে কি হৈছে প্ৰকৃততে এই গ্ৰাউণ্ডত তাকেই জানিবলৈ একমাত্ৰ News18 অসম নৰ্থ ইষ্ট এই মূৰত আহি উপস্থিত হৈছোঁ সেই বিশেষ গাঁওখনত দুটা পক্ষ আৰু দুই পক্ষৰ মতামত এই বিশেষ প্ৰতিবেদনত হাজোৰ সৰাবৰীৰ এইটো বহু পুৰণি জাগ্ৰত শ্ৰী শ্ৰী মা কালী মন্দিৰ কিন্তু এতিয়া অস্তিত্বৰ সংকটত সৰাবৰীৰ এই মা কালী মন্দিৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ গৃহ সমষ্টিৰ গাতে লাগি থকা হাজোত 1-2 বিঘা নহয় প্রায় 50ৰো অধিক বিঘা ভূমি ইতিমধ্যে গৈছে সন্দেহজনক লোকৰ হাতলৈ আপোনালোকৰ চেনেলৰ জৰিয়তে যাতে অতি সোনকালে এই ভূমিখিনি মন্দিৰৰ ভূমিখিনি যাতে 25 বিঘা মাটি উচ্ছেদ সোনকালে হয় আমাক পৰহি প্ৰাণীমৰা ভাবুকি দিছে মোক নিজকে প্ৰাণীমৰা ভাবুকি দিছে খেদি আহিছে তেওঁলোকে গতিকে আমি মানে খিলেঞ্জ হয় আমি ভূমিপুত্ৰ হয় আমি এই বিদেশী মিয়াৰ মানে উৎপৰত থাকিব নোৱাৰিছোঁ গতিকে আমাৰ এই 25 বিঘাই নহয় আমাৰ যিখিনি মানে আমাৰ চৰকাৰী মাটি আছে গোটেইখিনি মাটি আমাৰ মন্দিৰৰ নাম কালী মন্দিৰৰ নামত মানে এলটমেণ্ট দিব লাগে আৰু গোটেইখিনি মাটি মুকলি কৰি দিব লাগে হাজো এলেকাৰ চক্ৰ বিষয়া আৰু এইগৰাকী সৰাবৰী অঞ্চলৰ চৰকাৰী মণ্ডলৰ নিৰ্লিপ্ততাৰ বাবেই কম সময়ৰ ভিতৰতে মন্দিৰৰ মাটিত গাঁও স্থাপন কৰিছে সন্দেহজনক লোকে 647, 649, 650 ডাক নম্বৰৰ ভূমিত অবাধ বেদখল মন্দিৰৰ মাটিত এতিয়া গঢ়ি উঠিছে মছজিদ স্থাপন হৈছে মাদ্ৰাছা পাছে গভীৰ নিদ্ৰাত চৰকাৰ প্ৰশাসন প্ৰয়াত মুখ্যমন্ত্ৰী তথা ৰাজহ বিভাগৰ মন্ত্ৰী ভূমিধৰ বৰ্মন আৰু তদানীন্তন হাজো সমষ্টিৰ বিধায়ক দীপেন পাঠকৰ দিনত কালী মন্দিৰলৈ দিয়া মাটিত এতিয়া সন্দেহজনক লোকৰ দপদপনি এতিয়া সেই কালী মন্দিৰৰ মাটি 647 নম্বৰ ডাক 649, 650 এই তিনিটা ডাকত 50 বিঘা মাটি এই 50 বিঘা মাটিৰ উপৰিও তাৰে ওচৰত এটা ডাঙৰ ডাক আছে সেই ডাকটো হৈছে 596 নম্বৰ ডাক তাত মাটি কিমান আছে তাত মাটি 164 বিঘা 1.5 লেচা মাটি চৰকাৰী ভূমি আছে কিন্তু কালী মন্দিৰৰ ভূমি দখলক লৈ মৌন বৰ্তমানৰ বিজেপি বিধায়ক সুমন হৰিপ্ৰিয়া সৰাবৰীৰ কালী মন্দিৰৰ বিতৰ্কিত এই 50 বিঘা ভূমি প্ৰকৃততে কাৰ এই বিতৰ্কিত ভূমি কিয়ৰ সমাধান বিচৰা নাই প্ৰশাসনে বৰ্তমানৰ বিধায়িকায়ো আমাক 10 বিঘা মাটি এলটমেণ্ট দিছে এই মাটিখিনি আমাৰ মন্দিৰৰ নামত এলটমেণ্ট হোৱাৰ কাৰণে আমি ইতিমধ্যে আমি আমাৰ চাৰ্কল অফিচাৰক জনাইছোঁ আৰু আমাৰ মণ্ডলক জনাইছোঁ গতিকে আমাৰ অতি শীঘ্ৰে এই মাটিখিনি আমাৰ উচ্ছেদ হ'ব লাগে পিছে বেদখলৰ এই বাতৰি বিয়পি পৰাৰ পিছতে হাহাকাৰ লাগিছে সৰাবৰীৰ বিলপাৰ অঞ্চলত 50 বিঘা মাটি দখলৰ খবৰ নস্যাত কৰি ওলাই আহিল এইসকল লোক প্ৰমাণ পাৰক এইবিলাক সন্দেহ বোলে আমিতো খিলঞ্জীয়া মুছলিম হয় আমিতো 5 ঘৰ আছো আমি 600-700 আমি 5 ঘৰ 6 ঘৰ মানুহ আছো আমি খিলঞ্জীয়া তাহাঁতকে সৰাবৰীতকৈ আমি আগত অহা মানুহ আৰু সৰাবৰীতে উল্লেখ হৈ নাছিলে এতিয়া নখুটীয়াতে উল্লেখ হৈ আছিল এইগিলা মিছা কথা কৈছে একদম সম্পূৰ্ণ মিছা এতিয়া কোনো ধৰণৰ বাংলাদেশী মানুহ নাই এতিয়া আমাক যদি বাংলাদেশী বুলি কয় আমাৰ NRC আছে আমি 70-50 অনৰ আগৰ পৰাই আছো আৰু চবৰে মাটি 1.5 বিঘা 3 কথা 1 বিঘা নাই কাৰোবাৰ
সব মানুহ এগুলা ঘৰা খনে মানুহ কিবা কে বহুৱা কৰি খাই আছে। নিউজ 18ত এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতেই থৰকাচতি হেৰুৱাইছে কামৰূপ জিলা প্ৰশাসনে। নিশাটোৰ ভিতৰতে বিবদমান ভূমিৰ জৰীপ চলাবলৈ ঘটনাস্থলীত উপস্থিত হাজো এছ ডি চিৰ প্ৰশাসনীয় লোক মণ্ডল নাচিৰাণীক দিয়া হৈছে বেদখলীকৃত ভূমিৰ জৰীপৰ দায়িত্ব। প্ৰশাসনৰ এই কাণ্ডত জাঙুৰ খাই উঠিছে হাজোৰ চৰাবৰী অঞ্চলৰ সচেতন মহল। ৰাইজৰ আহ্বান, গৰুখুটি, বটদ্ৰৱা, সোণাপুৰৰ দৰে স্থিতি হ'ব লাগে চৰকাৰৰ। লক্ষণীয় হ'ব চোৰাবৰী কালী মন্দিৰৰ ভূমি বেদখলমুক্ত কৰিবলৈ কি ভূমিকা ল'ব চৰকাৰ প্ৰশাসনে, নে খিলঞ্জীয়াৰ অস্তিত্বক নস্যাত কৰি সন্দেহজনক লোকে দেখুৱাই যাব বীৰত্ব। হাজোৰ পৰা ধীৰাজ দাসৰ সহযোগত ভিডিঅ' জাৰ্নেলিষ্ট প্ৰভাস সিঙৰ সৈতে দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।